जानकारी में यह नहीं था कि यहां पर कोई धरना चल रहा है, और जो हमारी जानकारी में पहले रहता तो मैं समझता हूं कि जिस दिन धरना किसानों का प्रारंभ हुआ था उसी दिन मैं इस धरना स्थल पर आ गया होता अपना समर्थन देने के लिए। नमस्कार, मैं देवक प्रतिम। देशर प्रতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে সমৰ্থন কৰে নেকি কৃষক বিদ্ৰোহক, ইয়াক কেন্দ্ৰ কৰি শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এটা ভিডিঅ'। হয়, হাইঠা মাটিত পৰাৰ দৰে এটা কথা যে বিজেপিৰ কোনো নেতা বা কৰ্মীয়ে অথবা আই টি চেলৰ কোনোবা সদস্যই চৰকাৰৰ কোনো আঁচনি বা আইনৰ বিৰোধিতা কৰাসকলক, প্ৰতিবাদ কৰাসকলক বা আন্দোলনকাৰীসকলক ভালভাৱে গ্ৰহণ কৰিছে অথবা তেওঁলোকৰ হৈ মাত মাতিছে, নহ'লে তেওঁলোকৰ পক্ষত থিয় দিছে। অসমত কা আন্দোলনৰ সময়ত যি দুই একে দিছিল পিছত সেয়া আৱেগিক সিদ্ধান্ত বুলি ঘৰৰ ল'ৰা ঘৰলৈ উভতি গৈছিল। সি যে কি নহওক, আমি সকলোৱে জানো যে আম্বানীৰ জিঅ'পদত্ত ছুপাৰফাষ্ট 4G সেৱাৰ কৃপাত এতিয়া দেশত সকলো ঘটনা পৰিঘটনা দুই ধৰণেৰে হয়, এটা কায়িক আনটো ভাৰ্চুৱেল। যেনে ধৰক সীমান্তত যুদ্ধ হ'ল, একে এখন যুদ্ধ আৰম্ভ হয় ছ'চিয়েল মিডিয়াতো। নিৰ্বাচনী প্ৰচাৰ হ'ল, তাৰ বৰ্তমান ছ'চিয়েল মিডিয়াত কি অৱস্থা দৈনিক দেখি আছোঁ। কোনোবাই যদি কাৰোবাক মেকুৰী সাজিছে, কোনোবাই আকৌ কাৰোবাক পিকনিক খোৱাৰ কথা কৈছে। বাৰু, দেশজুৰি এতিয়া কৃষক বিদ্ৰোহে কঁপাই তুলিছে দিল্লীৰ বৰঘৰ, আৰু একেই বিদ্ৰোহ আৰম্ভ হৈছে ছ'চিয়েল মিডিয়াত। মাত্ৰ চৰকাৰক সমালোচনা কৰাৰ বাবে অন্য সকলো ক্ষেত্ৰতে বাক স্বাধীনতা থকা এই প্লেটফৰ্মত এতিয়া চলিছে সকলোৰে আত্মপক্ষ সমৰ্থনৰ যুঁজ। কি চৰকাৰী পক্ষ পালিত আই টি চেল যিয়ে কৃষকৰ বিদ্ৰোহক খালিস্তানীৰ বিদ্ৰোহ সজাবলৈ উঠি পৰি লাগিছে, কি বিদ্ৰোহৰ সমৰ্থনকাৰীসকল সকলোৱে জুৰিছে নিজৰ নিজৰ পক্ষক শুদ্ধ বুলি প্ৰতিপন্ন কৰাত। তাৰ বাবে দৈনিক ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে নতুন নতুন ভিডিঅ', তাৰে বেছিভাগ মৰ্ট বা এডিটেড ভিডিঅ' অথবা ফটো বুলি প্ৰমাণিত হৈছে, আৰু সেই নিৰ্দিষ্ট ছ'চিয়েল মিডিয়া প্লেটফৰ্মে ইয়াক আঁতৰাই পেলাইছে। বিজেপিৰ আই টি চেল প্ৰচাৰিত বেছি সংখ্যকেই এডিটেড বা মৰ্ফ বুলি ইতিমধ্যে প্ৰকাশ পাইছে, যাৰ পৰা হাত সাৰিব নোৱাৰিলে খোদ বিজেপিৰ আই টি চেলৰ ৰাষ্ট্ৰীয় মুৰব্বী অমিত মালব্যও। বাকী শেহতীয়াকৈ বিজেপিৰ মুখপাত্ৰৰ ভূমিকা লোৱা বলিউডৰ তথাকথিত জনপ্ৰিয় আৰু দেশভক্ত অভিনেত্ৰীগৰাকীৰ কথা নকলোৱেবা, কিন্তু এইবাৰ বিজেপিৰ কোনো নেতা পালি নেতা নহয়, বিদ্ৰোহী কৃষকৰ সমৰ্থনত কৰা এটা ভিডিঅ'হে ভুৱা বুলি বা মৰ্ফ বুলি ধৰা পৰিছে। আৰু ৰহস্যজনকভাৱে এই ভিডিঅ' হ'ল দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ। এই ভিডিঅ'ত দেখা পোৱা গৈছে যে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কৈছে তেখেতে গম পোৱা নাছিল যে কৃষকসকলে প্ৰতিবাদ কৰি আছে, যদি তেখেতে গম পালেহেঁতেন তেন্তে তেখেত প্ৰথম দিনটোৰ পৰাই কৃষকসকলৰ সমৰ্থন কৰিলেহেঁতেন। ইয়াৰ উপস্থিত মেৰে সবী সন্মানিত বহন এবং ভাইও বহন ভাইও কল সম্ভৱত রাকেশ জী আমাৰ যুদ্ধবীর সিং জী মুঝে মিলনা চাহতে থে, লেকিন ইয়ে জানকারী মুঝে আজ প্রাতঃ কাল হো পাই, আর প্রাতঃ কাল জব জানকারী হুই তো মেনে টেলিফোন মিলাকর যুদ্ধবীর সিং জী সে বাত কিয়া। মেরি জানকারী মে ইয়ে নহি থা কি ইয়াহাঁ পর কোই ধরনা চল রহা হ্যায়, আর জো হামারি জানকারী মে পহলে রহতা তো মে সমঝতা হুঁ কি জিস দিন ধরনা কিসানোঁ কা প্রারম্ভ হুয়া থা উসি দিন মে ইস ধরনা স্থল পর আ গয়া হোতা अपना समर्थन देने के लिए। हम कभी यह नहीं देखते हैं किस पार्टी का, किस संगठन का कोई आंदोलन है अथवा कार्यक्रम है। हमारी नजर यदि देखती है तो केवल देखती है जहां पर भी शहर हिंदुस्तान में किसान बैठा होगा तो यह नहीं देखना चाहिए कि वह कहां है, किस संगठन से जुड़ा है, किस पार्टी से जुड़ा है। सदैव उस स्थान पर राजनाथ सिंह हाजिर होने की कोशिश करते हैं, और आज मुझे आप सब लोगों के बीच में आने का जो अवसर प्राप्त हुआ है। এই ভিডিঅ'টো শ্বেয়াৰ কৰি একাংশই লিখিছে যে ৰাজনাথ সিঙৰ এই ভিডিঅ' নৰেন্দ্ৰ মোদী আৰু বিজেপিৰ ক্ষেত্ৰত এক বিশেষ প্ৰভাৱ পেলাব। কোনো কোনোৱে দাবী কৰিলে যে ৰাজনাথ সিঙে কৃষকসকলক সমৰ্থন কৰিছে, কিন্তু এই ভিডিঅ' বহু পূৰ্বৰ, মানে 2013 চনৰ মাৰ্চ মাহতে আপলোড কৰা হৈছিল ইউটিউবত। অৱশ্যে বৰ্তমানৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কৃষকৰ সমৰ্থনত বক্তব্য দিয়া বছৰটো লক্ষণীয়, 2013 চন, অৰ্থাৎ তেতিয়া শাসনৰ গাদীত আছিল কংগ্ৰেছ আৰু বিজেপিয়ে নিজৰ নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰি কাৰোবাক বাক সজাই প্ৰস্তুত কৰি আছিল। ভিডিঅ'ৰ টাইটেল চালেই দেখা যায় যে দিল্লীৰ যন্ত্ৰ মন্ত্ৰত কৃষকে কৰা এই প্ৰতিবাদত অংশগ্ৰহণ কৰি মই কৃষকৰ পক্ষত বুলি কৈছিল বৰ্তমানৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। উল্লেখযোগ্য যে 2013 চনৰ সেই সময়ত দেশৰ বিভিন্ন প্ৰান্তৰ পৰা কৃষকসকলে কৃষকৰ আয় আয়োগৰ দাবী তুলি দিল্লীৰ যন্ত্ৰ মন্ত্ৰত গৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল, আৰু তাতেই ভাষণৰত অৱস্থাত এই ভিডিঅ' সংগ্ৰহ কৰা হৈছিল, যি ভিডিঅ'ৰ 1 মিনিট 4 ছেকেণ্ডত কোৱা ক্লিপখিনি সংগ্ৰহ কৰি এতিয়াৰ বুলি অপপ্ৰচাৰ চলোৱা হৈছে।
গতি কে রাজনাথ সিংহে কেনেবাকৈ কৃষকৰ বিদ্রোহৰ প্ৰতি সমৰ্থন দিলে বুলি আশ্ৰয়িত নহব এয়াও অপপ্ৰচাৰী মুষ্টিমেয় একাংশ নেতাৰ বাদে নিজৰ দলৰ বিপক্ষে গৈ জনতাৰ পক্ষত থিয় দিয়া অথবা দলীয় স্বার্থ ত্যাগ কৰি জনতাৰ স্বার্থক অগ্ৰাধিকাৰ দিয়া নেতা আমাৰ দেশত নাই চাই থাকিব দা ক্ৰছ কৰেন যদি আপোনালোকে আমাক ফেচবুকত চাই আছে তেনেহলে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাই আছে তেনেহলে আমাৰ চেনেল সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব